গুড মৰ্ণিং টু অল দেখ পিলা মানে আমাৰ হোম চাইন্সৰ মানে গৃহ বিজ্ঞানৰ ইউনিট ৱান য়ুনিট ৱান হ'ব শিশুৰ যত্ন আৰু কিশোৰৱস্থাৰ বাশ হ'ল এই আমি কিছুটা চিলেকচন দুই নম্বৰ বিশিষ্ট প্ৰশ্ন আলোচনা কৰিব পিলা মানে সবুগু কেশচ্চন ইম্পৰ্টেণ্ট দেখ কবু প্ৰশ্ন অঁ ভালছে মনে ৰখ ভাল প্ৰিপেয়াৰ হ'ব যেমি সবুগুক লেখিকি আছো কুৱেশ্যন নম্বৰ ওৱান হ'ল অনুপূৰক খাদ্য কাহ যায় এই খাদ্যকু কেৰে বিভক্ত কৰা লেখিব অনুপূৰক খাদ্য কাহ কোৱা যায় লিখিব মাতৃ দুগ্ধ ব্যতীত শিশুক অন্য়ান্য খাদ্য দিয়া যায় মাতৃদুগ্ধ ব্যতীত শিশুক অন্য়ান্য খাদ্য দিয়া যায় খাদ্যক অনুপূৰক খাদ্য বুলি কোৱা যায় এই অনুপূৰক খাদ্যক দ্বি ভাৰ ব্যৱত কৰা যায় যথা তৰল অনুপূৰক খাদ্য কঠিন অনুপূৰক খাদ্য ভেৰি ইজি কোৱশ্চন মন ৰ নেক্সট কোৱশ্চন যোৱা হেল অৱিনিং কয়ে কণ বুজ ওইনিং কহলে কম বুঝলেখিব কোণ যে মা যদি সুস্থ থাকে ও মা রথেষ্ট ক্ষীর থাকে তেমনি কেবল মা ক্ষীর হি প্রথম ছ্যন্ত শিশুক সমস্ত অভাব পূরণ করি সাহায্য করে ক্ষীরটা প্রথম ছাস পর্যন্ত শিশুকু সমস্ত অভাব পূরণ করি সাহায্য করে থাকে কিন্তু ছাস পরে এই মা ক্ষীর শিশু নিমন্তে যথেষ্ট হুয়ে না ছমাস পরে এই মা ক্ষীর শিশুপা যথেষ্ট হুয়ে তে ক্ষীর সহ ধীরে ধীরে বাহার অন্যান্য জিনিস শিশুকে খাইব দিয়া যাই মা ক্ষীর ছড়াইব ওইনিং বলে কুয়া যাই বুঝলা মা ক্ষীর ছড়াই কম কুয়া যায়নি কুয়া যায় শিশুক অনুপূরক খাদ্য দিয়া পরে পরে এই খাদ্য ধীরে ধীরে করা যাই বুঝিলা তাপরে কোশ্চিন আসিলা ডিপিটি ক ଡିପିଟି କ'ଣ କ'ଣ ଲେଖିବ ଏହି ଟୀକା ଏଇଟା ଗୋଟିଏ ଟୀକା ଏହି ଟୀକା ଶୈଶବକାଳୀନ ତିନୋଟି ରୋଗର ପ୍ରତିରୋଧ କରିଥାଏ କେଉଁଟା ଡି ପି ଟି ହେଲା ଗୋଟିଏ ହେଲା କଣ୍ଠ ଆଳତି ହେଲା ଗୋଟିଏ ହେଲା ଲହରାକାଶ ଆଉ ଗୋଟେ ହେଲା ଟିଟାନସ୍ ବୁଝିଲା ଇଂରାଜୀ ଭାଷାରେ ଏହି ରୋଗ ଗୁଡ଼ିକର ନାମର ପ୍ରଥମ ଅକ୍ଷର ଅନୁଯାୟୀ ଏହାକୁ ଡିପିଟି କୁହାଯାଇଛି ଦେଖନ୍ତୁ ଡି ପି বুলি কোৱা যায় শিশু দেড় মাছ হল এই টীকা নেবাৰ আৰম্ভ হৈ থাকে ইয়াৰ প্ৰথম মাছ ইঞ্জেকশন আঠ মাছ ব্যৱধানে তিনি থৰ দিয়া যায় তৃতীয় ইঞ্জেকশন বৰ্ষক পাঁচ বৰ্ষেৰে অভিবৰ্ধক হাৰ দিয়া যায় হেল ডিপিডি টীকা নেক্সট যোৱা এম এম আম এম আ কহিলে ক' বুজ লেখিবা মানে এম এম আটীা বৰ্ষৰ মাছ পৰ্যন্ত শিশুকু দিয়া যায় বৰ্ষ পোন্ধৰ মাছ পৰ্যন্ত শিশুকু দিয়া যায় এম এম আ টীকা মিলিমিলাৰ দূৰ্্বল ভূটা ইঞ্জেকশন সাহায্যৰে শৰীৰক প্ৰৱেশ কৰা নেবাৰে শিশুকু জ্বৰ হেব চৰমৰে সামান্য বিস্ফোৰক ভাৰি লা পৰ্যায় ক্ৰমে ভাল হৈ যায় উক্ত ইঞ্জেকশন কু এম এম আ বুলি কোৱা যায় নেক্সট যোৱা থ্ৰ কণ থ্ৰ কণ লিখিব বেলে বেলে শিশুৰ পাতি ভিতৰত জিভ উপেৰে ধৰা ধৰা বোল পি বছি যায় ବେଳେବେଳେ ଶିଶୁର ପାଟି ଭିତରେ ଜୀଭ ଉପରେ ଧଳାଧଳା ବୋଳ ଭଳି ବସିଯାଇଥାଏ ଏହା ଏକ କବକ ଦ୍ୱାରା ହୋଇଥାଏ କବକ ଦ୍ୱାରା ହିଁ ଏହା ହୋଇଥାଏ ଆରମ୍ଭରୁ ଚିକିତ୍ସା ନ କଲେ ଏହା ସମଗ୍ର ପାଟି ଭିତରେ ବ୍ୟାପି ଯାଇଥାଏ ଡାକ୍ତରଙ୍କ ପରାମର୍ଶ ଅନୁଯାୟୀ ଶତକଡ଼ା ଏକ ଭାଗ ଜନ୍ ଭଲ ଦ୍ରବଣ ପ୍ରତ୍ୟେକ ଥର ଖୁଆଇବା ପରେ ଜିଭରେ ଲଗାଇଲେ ସପ୍ତାହକ ମଧ୍ୟରେ ଏହା ଭଲ ହୋଇଯିବ ଥର୍ଷ୍ଟ ରୋଗଟା ନେକ୍ସଟ୍ ଯିବା শিশুৰ নিদ্ৰা কণ লিখিব সদ্যজাত শিশু একৈশ ৰু বাইশ ঘণ্টা শই ৰহে সদ্যজাত শিশু একৈশ ৰু বাইশ ঘণ্টা মানে এতিয়া আমাৰ এম চিকু আছে মনে ৰখিত যে সদ্যজাত শিশুৰে কেতে ঘণ্টা শৈৰ একৈশ ৰু বাইশ ঘণ্টা শৈ ৰহে শৈবা শিশুৰ শাৰীৰিক বৃদ্ধি ঘটি থাকে শৈব দ্বাৰা শিশুৰ শাৰীৰিক বৃদ্ধি ঘটি থাকে বয় বৃদ্ধি সৈতে শিশু প্ৰায় ছাৰ্চ বেলেগ দিনৰ দুই থৰ অলপ সময় পাই শুৱে ଶିଶୁକୁ ଚଟାରରେ ନ ଶୁଆଇ ଖଟ ଉପରେ ଶୁଆଇବା ଉଚିତ ଶିଶୁର ବିଛଣାକୁ ମଝିରେ ମଝିରେ ଖରାରେ ମାନେ ଶୁଖାଇବା ଉଚିତ ଏବଂ ଶୋଇବା ଘରର କବାଟ ଝରକା ଖୋଲା ରଖିବା ଉଚିତ ନେକ୍ସଟ ଯିବା ଅତିସାର ଅତିସାର କ'ଣ ଲେଖିବ ସାଧାରଣତଃ ଦୁଇ ବର୍ଷର ଛୋଟ ଶିଶୁମାନେ ଏହି ରୋଗର ଆକ୍ରାନ୍ତ ହୋଇଥାନ୍ତି ଏହି ଅତିସାର ରୋଗରେ ଆକ୍ରାନ୍ତ ହୋଇଥାନ୍ତି କୌଣସି ପ୍ରକାରର ରୋଗ ଜୀବାଣୁ ଓ କୃମି ଶିଶୁର ଅନ୍ତନଳୀକୁ ଆକ୍ରମଣ କଲେ ଏହି ରୋଗ ହୋଇଥାଏ କେଉଁ ରୋଗ ଏହି ଅତିସାର ରୋଗ ହୋଇଥାଏ এই রোগ হলে শিশুর বহু থাক পতলা ঝাড়া হুয়ে ও ঝাড়ের নাড় পড়ে থাকে এবং এ দুর্গন্ধযুক্ত হয়ে থাকে ডাক্তার পরামর্শ অনুযায়ী শিশু কু রোগ আরোগ চিকিৎসা করাইব সহ ইলেকট্রোল দ্রবণ ও চিনি লুণ দ্রবণ নেওয়ার নিত্যন্ত প্রয়োজন হয়ে থাকে নেক্সট যাওয়া কোশ্চিন্তু বিজি কেখব কন যে বি টিকার আবিষ্কার নাম অনুযায়ী এহা বেসিলাস অফ কালমেট এন্ডিয়ু বা বিসিজি বলে কুয়া যায় শিশুকে যক্ষ্মা রোগর নিকরণপ্রে ইঞ্জেকশন মাধ্যমে দিয়া যাই বুঝলা যক্ষ্মা রোগর নিকরণপ্রে ইঞ্জেকশন মাধ্যমে এই টিকাটা দিয়া যাই অধিকাংশ ক্ষেত্রে পাঁচ বর্ষ পরে শিশুকে রোগর রক্ষা করে থাকে পিলা মানে এগুলো সব এনসি ক্যুরু আসব সবুক মনে রাখ তা আসলে পোলিও পলিঅ ৰোগাই ডিপি ৰি পুলিও টিকা শিশুকু দুই মাছৰু আৰম্ভ কৰি চাৰি আঠ সপ্তাহ অন্তৰে মানে তিনিথৰ দিয়া যায় এইযোৰ প'লিঅ ৰোগ দূৰীকৰণ কৰিব ডিপি পৰীক্ষি প'লিঅটিকা ধ প্ৰশ্ন আচিব এম চিকুৰে যে প'লিঅটীকা কেতে আৰতে যায়কি দিয়া যায় বা কেৰে দিয়া যায় যদি এম চিকু আছিলে ক'লে লেখিব যে পোলি টীকা শিশুক দুই মাছৰ আৰম্ভ কৰি চাৰি ৰূ আঠ সপ্তাহ অন্তৰৰে তিনিথৰ দিয়া যায় শিশুকু পোলিঅৰ বুন্দা পাতি পাতি দিয়া যায় হেল তাৰপৰা আছিলে আমাৰ টি এ বি চি টিকা কে শিশুকু দিয়া যায় টি এ বিচি টীকা কেশুকু দিয়া যায় লিখিব টি এ বি চি টীকা শিশুকু চাৰিটি ৰোগৰ ৰক্ষা কৰি থাকে এই টীকা টাইফয়েড পাৰেটাইফেড এ পাৰাটাইফইড বি কলেৰাপাই শিশুকু দিয়া যায় प्रश्न आशीपो जब टाइफाइड रोगों पाएंगे टीका दिया जाए था ना ले पारा टाइफाइड ए पाएंगे कोटिका दिया जाए था कोलेरा पाएंगे टीका दिया जाए था वन लेकिन वो टीएबीसी टिका दिया जाए शिशु को दो वर्ष से बार समय हुई इंजेक्शन माध्यम रहा दिया जाए ଶିଶୁ ଓ ମାତା ଅପମୃତ୍ୟୁର କାରଣ କ'ଣ ଲେଖିବ କ'ଣ ଶିଶୁ ଅପମୃତ୍ୟୁର ପ୍ରଧାନ କାରଣ ହେଉଛି ଯଥା ଦାରିଦ୍ର୍ୟ ଅଜ୍ଞତା ଶିକ୍ଷାର ଅଭାବ ଅନୁପଯୋଗୀ ବାସଗୃହ ଗୃହର ପାରିପାର୍ଶ୍ଵିକ ଅବସ୍ଥା ଚିକିତ୍ସାର ଅଭାବ ସାମାଜିକ ପ୍ରଥା ପର୍ଦ୍ଦା ପ୍ରଥା ବହୁ ସନ୍ତାନ ଜନ୍ମ ସଂକ୍ରାମକ ରୋଗର ଏଗୁଡ଼ା ହେଉଛି ଶିଶୁର ଅପମୃତ୍ୟୁର ପ୍ରଧାନ କାରଣ ମାତା ଅପମୃତ୍ୟୁର ଦୁଇଟି ମୁଖ୍ୟ କାରଣ ଅଛି ଗୋଟେ ହେଲା ପ୍ରସବକାଳୀନ ପୋତି ଆଉ ଗୋଟେ ହେଲା ରୋଗ ହେଲା ନେଇଯିବା ପ୍ରାକୃତିକ ରୋଗ ପ୍ରତିରୋଧକ ଶକ୍ତି କ'ଣ ଲେଖିବ କ'ଣ ଯେ ରୋଗ ପ୍ରତିରୋଧକ ଶକ୍ତି ଦୁଇ ପ୍ରକାର ଯଥା ପ୍ରାକୃତିକ ହେଲା କୃତ୍ରିମ ପ୍ରାକୃତିକ ରୋଗ ପ୍ରତିରୋଧକ ଶକ୍ତି ଜନ୍ମଗତ ଓ ଶିଶୁ ମୃତ୍ୟୁର ପ୍ରଥମ ଦିନର କ୍ଷୀରରେ ଥିବା କୋଲେଷ୍ଟ୍ରଲ୍ର କିଛି ପରିମାଣରେ ପାଇଥାଏ ମାତୃଦିଧ ପାନ କରୁଥିବା ଶିଶୁମାନଙ୍କ ପାଖରେ ଏହି ପ୍ରାକୃତିକ ରୋଗ ପ୍ରତିରୋଧକ ଶକ୍ତି ଅଧିକ ଥାଏ ମନେ ରଖ ନେକ୍ସଟ ଯିବା ଲବ୍ଧ ପ୍ରତିରୋଧକ ଶକ୍ତି କ'ଣ ଲବ୍ଧ ପ୍ରତିରୋଧକ ଶକ୍ତି କ'ଣ ଲେଖିବ କୌଣସି ଗୋଟିଏ ଜୀବ ନିର୍ଦ୍ଧିଷ୍ଟ ରୋଗ ଭୋଗ କଲାବେଳେ ଔଷଧ ଓ ଇଞ୍ଜେକ୍ସନ୍ ପ୍ରୟୋଗ କରିବା ଫଳରେ ତା ଶରୀରରେ ମଧ୍ୟ ଉକ୍ତ ରୋଗ ବିରୁଦ୍ଧରେ ଆଣ୍ଟିବଡ଼ି ସୃଷ୍ଟି କରିଥାଏ ଏହାକୁ ଅର୍ଜିତ ବା ଲବ୍ଧ ପ୍ରତିରୋଧକ ଶକ୍ତି ବୋଲି କୁହାଯାଇଥାଏ ଏହି ଶକ୍ତି ଫଳରେ ବ୍ୟକ୍ତି ଜୀବନରେ ଏହି ଭାଗ ପୁନର୍ବାର ହୁଏ ନାହିଁ হেল্ল' নে শেষ প্ৰশ্ন দেখ য়ুনিট ৱান ৰ কোলেষ্ট্ৰম কোলেষ্ট্ৰম কণ শিশু জন্ম হ'ব মাতি প্ৰথম দিন যি ফিকা হলদি ৰঙৰ ক্ষীৰ বা তাহোক কোলেষ্ট্ৰম কুহে এতিয়া ৰোগ নিবাৰক শক্তি বা আণ্টিবায় যথেষ্ট পৰিমাণে ৰৈ থাৰু শিশুৰ ৰোগ প্ৰতোধক শক্তি উৎপন্ন হৈ থাকে বুজিলা সেই কলষ্ট্ৰম ৰূপা শিশুকু জন্ম হ'ব সেই সে পান কৰাৰ আৱশ্যক পিলা মানে ইউনিট ৱান চলিলে আমাৰ ইউনিট ৱানে কিছু এম চি কু আলোচনা কৰিসাৰি ডেষ্ট ফিলাফ আলোচনা কৰিসাৰি এব দেখ এইগুড়া দুই নম্বৰ বিশিষ্ট প্ৰশ্ন তোমাৰ বোধে তিনি নম্বৰ বিশিষ্ট প্ৰশ্ন আছো নহয় হোম চাইন্সৰে কিন্তু লং কোৱশ্চনে আমি আলোচনা কৰিব ইউনিট টু ৰু দুই নম্বৰ বিষ্ট আলোচনা কৰিব ইউনিট থ্ৰী ৰ এম চি কু আলোচনা কৰিব নম্বৰ বিষ্ট আলোচনা কৰিব হ'লে সবুগা আলোচনা কৰিব টেনচন নেও নেকি আমি সবুগুৰা থ্যাঙ্ক ইউ সো মচ ইনগুড লভ টু হ্যাঁ কথা কোম জ মতো টেস্ট পেপর হোমসাইন্স মিলিলানি মো পাখি গাইড গোটে অাইড রুম যেতেই পারি তোমাকে পড়ে ফিরবি যাবি মার্কেট কু যদি মতো কুড়ি মিলেগাল কেউ তো ভালো বুক স্টোর মিললানি ওল্ড বুক স্টোর খোঁজবি যদি মতো হোম সাইন্স টেস্ট পেপর মো নিহত ভাবে এম গুড়া মধ্যে তোমার ক্লাস করি না নাই আমি এখন পড়ে দেবা এত পড়লে কিছু অসুবিধা নাই আরামসে তোমাকে अला जोड़ा इंपोर्टेंट क्वेश्चन मुझे त तो मानो कोइ देबी हो कि शर्ट हो कि एमसी को जा जहाँ हमें पढ़ो से लंग क्वेश्चन से भीतर ही एमसी को आसीब ना मु सबडा अंडरलाइन करी तो मु जणी दो देबी त तो मा त तो प्रिपेयर हो जा तबो हैला ओके गुड लक टू ऑल ऑफ यू